हेलो एवरीवन की खबर आपनालु खकलुरे वेलकम बैक टू माय यूट्यूब चैनल अलिश माय वे आरो आजी एटा नटुन भिडिओ लै आपनालु कोसोले म आही गलु योगा एंड मेडिटेशन ऊपर येस आपनलके टाइटल साई गमे पाइसे कि मय योगा मेडिटेशन मु डेली योगा रुटीन ऊपर ए भिडियो तो बनाइसु आरो ए टॉपिक तो लुवार मेन उद्देश्य तो होइसे कि 21 जून जेहेतु इंटरनेशनल योगा डे आमी सेलिब्रेट करू गतिके म भाबिलु कि चलो ए भिडियो तो आमी योगार ऊपर बनाऊ आरो योगा एंड मेडिटेशन मोर लाइफर लगत उतप्रोतभावे जड़ित कलेजर पर मैं योगा करि आहिसिलु कितु मेडिटेशन करा नासिलु मेडिटेशन मोर आगते एनेकुवा आसिले माइंडसेट टु कि बहुत बयसिया मानुहे मेडिटेशन करे मोर एतिया मेडिटेशन करा बयस हुआ नाय कितु ए कन्सेप्ट मोर एतिया चेन्ज होइसे आरो जेहेतु एतियार जिखिनि आई एम सो सॉरी फॉर द बैकग्राउंड नॉइज एतियार एतिया टाइमखिनि जेहेतु एतिया कोविड चलि आसे गतिके सकलोरे मनत अलप बेसी परिमाने डिप्रेशन एंजाइटी आसे गतिके हेइ डिप्रेशन एंजाइटी खिनि नायकिया करिबोले आमार मेडिटेशन आमाक बहुत हेल्प करे योगा मेडिटेशन जदि आमी आमार डेली रुटीनर एटा पार्ट हिसाबत सदाय जदि आमी करू एटलिस्ट आमी जदि एक घंटा केउ जदि आमी योगा मेडिटेशन करू तेतिया होले आमार बडीटु बहुत बेसी लाभ हय आरो हेतु गम नुपुआके हय एनेके सकुरे देखा नापाय किन्तु फील करा जाबो कि ओके माने मु लाइफत बहुत किबा किबि चेन्ज होइसे गतिके मैं भाबो सकलुए आजिर परा निजर लाइफत 23 आवर्स हे आसे बुली धरिब लागे माने एक घंटा तो निजर कारणे आरो बाकी 23 आवर्स हेखिनि माने कामर कारणे आरो मैं तेनेके भाबो जे मैं एक घंटा तो मु निजर कारणे राखुए निजर बडी निजर माइंड एखिनिर कारणे आमी टाइम दियाटो बहुत बेसी जरूरी बुली मैं भाबो सकुए हेपी निरोगी एक बेमार आजार नोहे सकुए थे गति के तारण योगा मेडिटेशन कर बहुत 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 हेल्प है ठीक है चलो मैं और इन लेक्चर निद बट अपने कथ कम मैं बहुत बेसि हार्ड योगा नको एकदम भरी चुरी एने के उठा मिली ये मैं नको ये बहुत बेसि हार्ड है कि मैं मोर गोटे पार्टस बडी पार्टस रिलेक्स जीखिन योगा नेसेसरी है सीखिए करूँ और प्राणायाम करूँ कईटाम मैं रिसेंटली कोर्स कोर्स तो सुदर्शन क्रिया कोर्स और सीट मैं आर्ट अफ लिविंग अंडर खूब बेसि हेल्पफुल है निजर बडी एंड माइंडक काम कर रखे निजर बडी थका एनर्जी बूस्ट कर इम्यूनिटी तो स्ट्रंग आमार कोविड सिचुएशन फाइट बैक आमार इतिया सबतक इम्पर्टेन्ट निजर बडिर इम्यूनिटी तो स्ट्रंग रखा और सुदर्शन क्रिया इम्यूनिटी बूस्टार बहुत बेसि हेल्प कर गति के अपने जो इच्छा कर सुदर्शन क्रिया तो पे सीट मैं ये भिडिओ तो देखा नारीम कि बी मोर जी नर्मेल जीखिनि मैं योगा और प्राणायाम करूँ मैं अपना देखा दी गेट स्टार्टेड ओके सो मैं मोर योगा कस्ट्यूम कलो एंड लेट्स स्टार्ट आवर योगा लेट्स शेक आवर हैंड शेक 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 एटो कोइले एनेकुवाके फील कोरी कोरिबो जेन गुटे निगेटिव थॉट्स बिलाक बाहिरत आपनालोकर गय आसे यू विल फील रिलैक्स्ड एंड फील द वाइब्रेशन एंड ब्रीद इन ब्रीद आउट ब्रीद इन ब्रीद आउट साइड बाय साइड कोरिबो पारे एंड हेड रोटेशन पारे हेड रोटेशन हाफवे ब्रीद इन हाफवे ब्रीद आउट शोल्डर रोटेशन हाफ ब्रीद इन सर्कुलर मोशन और सर्कल आधा ब्रीद आउट आर्म रोटेशन आरो ब्याम कोई ठोकार हमें जिखिनि वाइब्रेशन होय थाके बॉडी हे वाइब्रेशन खिनि फील करिबो जस्ट फील द वाइब्रेशन नाउ इमेजिन आपुना दुफाले दुखन वाल आसे आरो वाल दुखन जोरेरे पुश करक आरो हात दुखन
এনেকৈ মুভ কৰক। ফিষ্ট ৰোটেশ্যন, উশাহৰ লগত ৰিদম ৰাখি পেলাই হাত দুখন এনেকৈ খোলক আৰু বন্ধ কৰক। নাও কিপ ইয়ৰ স্পাইন ইৰেক্ট এণ্ড টুইষ্ট ইয়ৰ বডি লাইক দিছ। ৰাজহাড় পোন কৰি নিজৰ বডিটো এনেকৈ ঘূৰাওক। ফৰৱেষ্ট ৰোটেশ্যন, কঁকালটো ৰোটেট কৰক এণ্ড কিপ ইয়ৰ ফিট এপাৰ্ট। ভৰি দুখন এখনৰ পৰা আনখন দূৰত ৰাখক। Now let's do some freehand lunges. Till heavy tonight. Till heavy tonight. Knee rotation. Rotate your knees like this. Athu duta eneke rotate korok. And squat. Freehand squat. এতিয়া আমি কিক মাৰিম। আমাৰ যিমান নিগেটিভ থটছ আছে, যিমান নিগেটিভ চিন্তা আছে মনত, সকলোকে কিক কৰি বাহিৰত উলিয়াই দিম। এটলিষ্ট মইতোটো সেইটো ভাবিয়ে এইটো এক্সাৰচাইজ কৰোঁ। ইউ ন' ৱেন এভাৰ আই কিক, আই ফিল লাইক কিকিং মাই নিগেটিভ থটছ। এইটো এক্সাৰচাইজ মোৰ বহুত ভাল লাগে, পেণ্ডুলাম। আৰু এটা ফ্লেট বেলিৰ কাৰণে এইটো এক্সাৰচাইজ বহুত ভাল হয়। পেটৰ ফেটছ কমাবলৈ এই এক্সাৰচাইজটো ৰেগুলাৰলি কৰক। এতিয়া আমি শুই শুই চাইক্লিং কৰিম। এণ্ড এইবিলাক সব ফিট এক্সাৰচাইজ হয়, ভৰিৰ এক্সাৰচাইজ, ভৰিৰ ফিংগাৰছ আৰু মাছলবিলাকে ৰিলেক্স পায়। এতিয়া অলপ প্ৰাণায়াম কৰিম। সকলোৱে জানে অনুলোম বিলোম। এয়া হৈছে কপাল ভাতি, মোৰ খুব ফেভৰেট প্ৰাণায়াম। ইয়াত পেটত জোৰ দি পেলাই উশাহটো এৰিব লাগে, ফৰ্চফুল এক্সেল। এয়া হৈছে ভ্ৰামৰী প্ৰাণায়াম। এই প্ৰাণায়ামটো ক'ভিড পেচেণ্টকো কৰিবলৈ ডক্টৰে পৰামৰ্শ দিছে, আৰু যিসকলৰ ক'ভিড হৈ উঠিছে তেওঁলোকেও এই প্ৰাণায়ামটো কৰিব পাৰে। আৰু এয়া হৈছে যৌগিক ব্ৰেথ। ক'ভিড পেচেণ্টসকলক এইটো ব্যায়ামো কৰিবলৈ কয় ডক্টৰসকলে। ইয়াত এনেকৈ মই যেনেকৈ কৰিছোঁ, বুকু আৰু পেটত হাত দুখন দি দীঘল দীঘল উশাহ নিশাহ ল'ব লাগে। উশাহ লোৱাৰ সময়ত বুকুখন অক্সিজেনেৰে ভৰপূৰ কৰি দিব লাগে আৰু নিশাহ লোৱাৰ সময়ত কমপ্লিটলি সেই অক্সিজেনখিনি এৰি দিব লাগে। এয়া হৈছে থ্ৰী ষ্টেজ প্ৰাণায়াম। উজ্জয়ী ব্ৰেথৰ জৰিয়তে এই প্ৰাণায়ামটো কৰা হয়। আৰু এই প্ৰাণায়ামটো মই সুদৰ্শন ক্ৰিয়া যেতিয়া কৰিছোঁ তেতিয়া শিকিব পাৰিছিলোঁ। মই সদায় সুদৰ্শন ক্ৰিয়া কৰাৰ আগত এইটো প্ৰাণায়াম আৰু ভস্ত্ৰিকা প্ৰাণায়ামটো কৰোঁ।
ভস্ত্রিকা প্রাণায়ামটো মই আপোনালোকক দেখাই আছো। যদি আপোনালোকে সুদর্শন ক্রিয়া কৰিব বিচাৰে তেতিয়াহলে আর্ট অফ লিভিংৰ আন্ডাৰত কৰিব পাৰে, আৰু তেতিয়া আপোনালোকক এই থ্ৰী ষ্টেজ প্ৰাণায়াম আৰু লগতে ভস্ত্রিকা প্ৰাণায়ামটো শিকোৱা হ'ব। মই ইউজুৱেলি ইয়াৰ পিছত সুদৰ্শন ক্ৰিয়া কৰোঁ। গতিকে যিসকলে সুদৰ্শন ক্ৰিয়া কোৰ্চটো নাজানে বা কৰা নাই তেওঁলোকে যিকোনো গাইডেড মেডিটেশ্যন কৰিব পাৰে, ইউটিউবত পাই যাব। আৰু সদায় মুখত এটা স্মাইল ৰাখি পেলাই মেডিটেশ্যন কৰিব লাগে। 25-30 মিনিটৰ সুদৰ্শন ক্ৰিয়াৰ পিছত বা গাইডেড মেডিটেশ্যন কৰাৰ পিছত মই সদায় এনেকৈ শুই পেলাই 10 বা 15 মিনিট ৰেষ্ট কৰোঁ। আৰু এইখিনি হৈছে য়োগা মেডিটেশ্যনৰ আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু। যদি 10-15 মিনিট ৰেষ্ট কৰা নহয় আফটাৰ য়োগা আৰু মেডিটেশ্যন, কথাটো এনেকুৱা হৈ যায় ৰান্ধিলোঁ বাঢ়িলোঁ বজাৰৰ পৰা আনিলোঁ সব কামখিনি কৰিলোঁ কিন্তু খোৱাহে নহ'ল। গতিকে 10-15 মিনিট ৰেষ্ট কৰা ইম্পৰ্টেণ্ট। সো দিস ইজ ইট। য়োগা মেডিটেশ্যন কৰাৰ পিছত মোৰ মাইণ্ডটো বহুত বেছি কাম হৈ যায়, খুব বেছি ভাল লাগে। গোটেই বডিত যিটো এনাৰ্জিৰ ফ্ল' হয় সেইটো অনুভৱ কৰিব পাৰি। ব্ৰেইনত বহুত কিবা কিবি কথা চলি থাকে দিনটোত বা য়োগা মেডিটেশ্যন নকৰোঁতে, কিন্তু যেতিয়া য়োগা মেডিটেশ্যন কৰা হয় তাৰ পিছত যেতিয়া দিনটো ষ্টাৰ্ট কৰা হয় সেই দিনটোৰ প্ৰভাৱটো বহুত বেলেগ হয়। গতিকে মাইণ্ডটো খুব বেছি কাম, ব্ৰেইনটো কাম, বডিটো ভেৰি ৰিলেক্সড। ছ' খুব ভাল লাগিল আৰু মই আশা কৰিছোঁ যাতে আপোনালোকৰো ভাল লাগিছে। এটা ইয়াতে কথা ক'ব বিচাৰোঁ যে মেডিটেশ্যন যদি কৰে আপোনালোকে দেন অলৱেজ পুট এ স্মাইল অন ইয়'ৰ ফেচ। ফেচত যদি এটা স্মাইল ৰাখি পেলাই মেডিটেশ্যনটো কৰে সেই স্মাইলটোৱে বহুতখিনি হেল্প কৰে। আমি ক'ব নোৱাৰোঁ, এক্সপ্লেইন কৰিব নোৱাৰোঁ, কিন্তু তাৰ ইম্পেক্টটো আপোনালোকে নিজৰ বডিত দেখা পাব। গতিকে সেইখিনিয়ে আছিলে আজি, আৰু বেছি দীঘলীয়া নকৰোঁ। আই হোপ আপোনালোকৰ ভাল লাগিলে আৰু আপোনালোক সকলোকে মোৰ ফালৰ পৰা হেপী ইণ্টাৰনেশ্যনেল য়োগা ডে। থেংক ইউ ছ' মাছ গাইজ। এণ্ড ইয়া, আপোনালোক মেইন, সেইটো মনত ৰাখিব। গতিকে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এণ্ড স্প্ৰেড লাভ এণ্ড পজিটিভিটি। বাই।